এইটো মজা আৰামৰ জাপি তাৰমানে। ইট ইজ দ্য ৰিয়েল ষ্ট্ৰাগল, দ্য ফাৰ্মাৰ্ছ আৰ ডুইং দিছ টাইপ অফ হাৰ্ড ৱৰ্ক, দে আৰ ৱৰ্কিং। খেতি কৰিও যথেষ্ট কষ্ট কৰিছে পেগু।
কাপোৰ মই এডাল ন তিন কষ্ট নাম চাম কাবলিং আৰু মই মানে আজি মানে অপ্তাংগিকা মেৰা নাই পেৰা পদং হলা আৰু বিষ্বকনেম লগাই তাকাই বিষ্পিছিলা তোমাক আধেৰ টানিয়ে কাপিয়ে নলপয়া অলপয়া কৰম টিং বিকিছিলা আমাক আজি ছয় সাত গাঁও দুখন বন্ধ হলা তেওঁ আমি জোলাল লাৰোঁ আছে চিন বিচাৰ আৰু পৰম উপাপে গাঙে ৰখোঁ পৰম গাঁৱলাং আছে কাপে উপায় নাই তেওঁ এটা কম ছয় আধ্যাক চাৰোং কাপে আধ্যাক তুষাৰেই লা আছে তুষাৰে লৈ তুমি খনিক কালাং কোলা যদি এই কামপল কমিল ৰগলা মূল্য কাকানক মানে লাঙাং কমি তুষাৰ কৰোঁ পৰক্ষি যদি বিকল্প উপায় কৰিব লাগিব ইয়াম্পকে যদি পৰৰ হাতে লুমিল জোপ জোপৰ আকম বিচিন্ন কেটপুমক লাগে লচাৰকে গ'ল আকৌ মানে ফেংকি ইয়াপুমকে গ'ল কাই লগ বস্তাৰ ভৰাই ল'লে এয়া ৰিয়েল সংগ্ৰাম ইট ইজ দ্য ৰিয়েল ষ্ট্ৰাগল দ্য ফাৰ্মাৰ্ছ আৰ ডুইং দিছ টাইপ অফ হাৰ্ড ৱৰ্ক দে আৰ ৱৰ্কিং